So they are around 20. বহুত দিন মূৰত চলাইছোঁ স্কুটি, এই চলাব ভয় কৰিছে তাকে ময়ে চলাম আৰু না। এতিয়া যাম ৰাণীৰ ফালে, চলাব ভয় কৰা নহ'লে, ফোন এটা আহিছিলে ইম্পৰ্টেণ্ট, তাৰ কাৰণে মই চলাইছোঁ। মই ভয়ে কৰিছা গম পাইছোঁ, চলাব নাজানা নাই কাৰণে ওকে। সো আমি এতিয়া ৰাণীৰ পৰা সোমালোঁ, এইফালৰ পৰা সোমাই আমি গৈ আছোঁ আৰু মোক কৈ আছে কেনকা লাগে বোলে স্কুটি, স্কুটিত ভালে লাগে মোক, কিয় কেনকা লাগে, এনেকুৱাই কৰে স্কুটিটো, এতিয়া মই কি কৰোঁ, চিধাটো নোৱাৰিলা ধৰিব আৰু চলাব মন আৰু এতিয়া, এইটোৱে কথা আৰু, আগৰ পৰা চলাবি ৰ পইচা কৰো নাই ৰ হ'ল ৰেলৱে ছিগনেল দিয়ে, এনেকে ইয়াকে কয় ট্ৰেফিক ৰুল ভাঙা বুলি, অবে ট্ৰেফিক ৰুল, জাগাটো কি মজা লাগি আছে ন। ট্ৰেইন ৰাস্তাৰে গৈ আছে, মেইন ৰাস্তাৰে ট্ৰেইন গৈ আছে, এইটো হ'ল ইফালে ক্ৰছিং। চ' আমি যাওঁ, ইফালে ব্ৰিজ এখন আছে, ব্ৰিজৰ ওচৰলৈ যাওঁ, ইয়াতে ৰেড কিবা এখন ফ্লেগ লগোৱা আছে, মিনিং বুজি পোৱা নাই। তো আমি এতিয়া ব্ৰিজখনৰ ওচৰলৈ গৈ আছোঁ, ফটো উঠিব ইয়াতে, মানিব লাগিব। দীপৰবিলৰ মেইন এইটো ব্ৰিজ হয়, এইখন ব্ৰিজ মানে কি আৰু, তলত পানী, প্লেচটো চাওক না, এইটো ব্ৰহ্মপুত্ৰ সেই শৰাইঘাটৰ ফিল্ড দিয়ে,